বাবা বলা কবিতা এটা পঢ়ো গুণীপুত্ৰ কবি বলদেৱ মহন্ত মূৰ্খ পুত্ৰ হয় যদি এশ বা হাজাৰ সিহঁতৰ পৰা নাই একো উপকাৰ যেনে শস্য ক্ষেত্ৰে জন্মি বনৰীয়া বন কৃষকৰ অপকাৰ কৰে অগণন অগণন মানে বহুত যি বংশত হঠমূৰ্খ বহু পুত্ৰ হয় সি বংশৰ নাম হয় অৱশ্যে বিলয় যথা সৰু বৰে শোভে প্ৰফুল্ল কমল প্ৰফুল্ল মানে আনন্দ যথা সৰু বৰে শোভে প্ৰফুল্ল কমল গুণীপুত্ৰ গণে কৰে বংশক উজ্জ্বল গুণীহিষ্ট পুত্ৰ যদি এটিয়েই হয় অনেক মূৰ্খত কৰি সেয়ে শ্ৰেষ্ঠ হয় একচন্দ্ৰে জগতৰ অন্ধকাৰ হৰে অসংখ্য তৰাই তেনে কদাচ নোৱাৰে ধন্যবাদ